এইখন অসমতে সংঘটিত হৈছে পুনৰ চাঞ্চল্যকৰ ঘটনা। এবাৰ প্ৰেমিকে হত্যা কৰিছে প্ৰেমিকাক, তাৰ পাছতে এক হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে ৰঙিয়াত। দুয়োৰে মাজত প্ৰথমতে কাজিয়া হৈছিল আৰু পৰৱৰ্তী সময়ত প্ৰেমিকাক হত্যা কৰি নৈত পেলাই দিয়া হৈছে মৃতদেহ। আমি লৈ আহিছোঁ সবিশেষ খবৰ। প্ৰেমিক প্ৰেমিকাৰ মাজত কাজিয়াৰ পাছত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। হত্যাকাণ্ড কেন্দ্ৰ কৰি ৰঙিয়া থানাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। কান্দোনত ভাগি পৰিছে যুৱতীগৰাকীৰ পৰিয়ালৰ লোক। প্ৰেমিকাক হত্যা কৰি নৈত মৃতদেহ পেলাই দিলে প্ৰেমিকে। এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। মুমূৰ্ষ অৱস্থাত উদ্ধাৰ সানিয়াৰা বেগমৰ মৃতদেহ। সানিয়াৰা বেগম নামৰ যুৱতীগৰাকীৰ ইতিমধ্যে মৃত্যু হৈছে। সানিয়াৰাক হত্যা কৰি আত্মসমৰ্পণ কৰিছে প্ৰেমিক তফিকুল আলীয়ে। এই সমগ্ৰ কাণ্ড সংঘটিত কৰি আত্মসমৰ্পণ কৰিছে। নুনা নৈৰ মথাউৰিত উদ্ধাৰ হৈছে সানিয়াৰাৰ মৃতদেহ। তাৰ পাছতেই এক হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে। তফিকুলৰ আত্মসমৰ্পণৰ পাছতে ৰঙিয়া থানা ঘেৰাও কৰিছে একাংশ লোকে আৰু পুনৰ ৰাজ্য কঁপাই যোৱা এটা ঘটনা সংঘটিত হৈছে। ছমাহৰ পূৰ্বে পৰিয়ালৰ উপস্থিতিত বিবাহৰ চুক্তি হৈছিল দুয়োৰে মাজত, কিন্তু হঠাৎ কি এনে ঘটনা সংঘটিত হ'ল তাক লৈ উত্থাপন হৈছে প্ৰশ্নৰ। কি কাৰণত সানিয়াৰাক হত্যা কৰা হ'ল এতিয়াও পোহৰলৈ অহা নাই সমগ্ৰ তথ্য। কিহৰ বাবে বিবাহ ঠিক হোৱাৰ পাছতো প্ৰেমিকাক হত্যা কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল, কিয়নো সমগ্ৰ কাণ্ড সংঘটিত কৰি আত্মসমৰ্পণ কৰিছে প্ৰেমিকে। এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে, পুনৰ ৰাজ্য কঁপাই যোৱা ঘটনা। এইবাৰ প্ৰেমিকে প্ৰাণ ল'লে প্ৰেমিকাৰ। হত্যাকাণ্ড কেন্দ্ৰ কৰি ৰঙিয়া থানাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। প্ৰেমিকাক হত্যা কৰি মৃতদেহ পেলাই দিলে নৈত। সানিয়াৰাৰ ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰা হৈছে। মুমূৰ্ষ অৱস্থাত সানিয়াৰা বেগমৰ মৃতদেহ উদ্ধাৰ আৰু সানিয়াৰাক হত্যা কৰি আত্মসমৰ্পণ কৰিছে প্ৰেমিক তফিকুল আলীয়ে। আৰু এয়া আমি সানিয়াৰা বেগমৰ আলোকচিত্ৰ দেখুৱাইছোঁ। আনফালে আমি তফিকুলৰো আলোকচিত্ৰ দেখুৱাইছোঁ। দুয়োৰে মাজত প্ৰেমৰ সম্পৰ্ক আছিল আৰু পৰৱৰ্তী সময়ত ছমাহৰ পূৰ্বে পৰিয়ালৰ উপস্থিতিত বিবাহৰ চুক্তি হৈছিল দুয়োৰে মাজত। দুটা পৰিয়ালৰ মাজত তেওঁলোকৰ বিবাহ অনুষ্ঠিত কৰাৰ বাবে আলোচনা হৈছিল আৰু কিন্তু আজিৰ দিনটোতে ঘটনা কিয় সংঘটিত কৰিলে প্ৰেমিকে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। তফিকুলে সমগ্ৰ ঘটনা সংঘটিত কৰি প্ৰেমিকাক হত্যা কৰি আত্মসমৰ্পণ কৰিছে। নুনা নৈৰ মথাউৰিত উদ্ধাৰ হৈছে সানিয়াৰ মৃতদেহ। সানিয়াৰাৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ হৈছে আৰু তফিকুলৰ আত্মসমৰ্পণৰ পাছতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। ৰঙিয়া থানা ঘেৰাও কৰিছে স্থানীয় লোকসকলে, যিহেতু এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। প্ৰেমিকৰ সৈতে ওলাই গৈছিল সানিয়াৰা আৰু কিহৰ বাবে দুয়োৰে মাজত কাজিয়াৰ সূত্ৰপাত হ'ল আৰু কাজিয়াই কিয় ভয়ংকৰ ৰূপ ল'লে তাৰ কাৰণ বৰ্তমানো স্পষ্ট হোৱা নাই। আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে তফিকুলক। আৰক্ষীৰ জেৰাৰ অন্তত হয়তো পোহৰলৈ আহিব এই সমগ্ৰ ঘটনা আৰু ইয়াৰ পাছতেই সমগ্ৰ ৰঙিয়াত সৃষ্টি হৈছে চাঞ্চল্য। ৰঙিয়া থানা ঘেৰাও কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে এইসকল লোকে। আৰু এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে, মন্তব্য শুনক। কোনে লৈ যাব? মোৰ লগত যাব লাগিব। মই মোক ভাল পাওঁ, তোকো মই ভাল পাওঁ, আপাটো আৰু এটা ভাল পায় বোলে। আমি খুচৰা বেলেগক ভাল পাওঁ, মোক এই ঋতুটো ভাল নাপাব। এই যে কাজ কৰি আছে আমি কৰাৰ পিছত সি পচন কিনা খাই কৈছে মই তোক ভাল পাওঁ, আমি তোক বাদ দি মই তোক সেই বেয়া কৰিম। কি নাম ল'ৰাজনৰ? ল'ৰাটোৰ নামটো বিকল। আৰু আপোনাৰ ছোৱালীৰ নাম? মোৰ ছোৱালীৰ নাম সুনিয়াৰা বেগম। এতিয়া কি হৈছে? এতিয়া মানে ঘৰৰ পৰা ওলাই আনি পেলাই আজি ৰাতি এইকেইদিনতো মাতি আছে, আপুনি নাযায় কি কৈ আছে, মই মাতি আছে মই নাযাওঁ, তোক মাৰিব মাৰিব কি তোক মাৰ, ইমান ৰাতি কিয় ক'বা না, হাক দি ক'বা হাক দি বোলে মাকক নকবি কাকো নকবি মনে মনে লৈ যাম তোক। আপুনি মোক কৈ দেই কিন্তু কথাটো আৰু বতৰ যাবা একদম দেখা পাই জানাই, আজি ৰাতি যে আৰু লৈ আহিছে সেইটো মোক আৰু কোৱা নাই। কেতিয়া লৈ আহিছে? আজি যে কেতিয়া আনিছে সেইটোও ক'ব নোৱাৰি, এটাৰ পিছত আনিছে বোধহয়। মই কিয় ক'ম, এটা বজাত ওলাই ফেলে চাইছোঁ দৰ্জা মাৰা আছে, কিন্তু পুৱা সাতটামান বজাত আচলি দেৰি কৰি উঠে, মই যাই চাওঁ যে দৰ্জাখন উদাং হৈ আছে। যেতিয়া উদাং হৈ আছে তেতিয়া মই ঘৰত সোমাই গ'লোঁ, যাই চাওঁ যে আগিটো নাই। এতিয়া কিবা খবৰ পাইছেনে ছোৱালীজনী? এতিয়া খবৰ মানে পিছত ফোন মাৰিলোঁ সিহঁতৰ ওচৰতে ঘৰত ল'ৰাটো বোলে থানাত আছে।
কোনে লৈ যাব? মোৰ লগত যাব লাগে, মই তোমাক ভাল পাওঁ, তোকো মই ভাল পাওঁ, আপাটো আৰু এটা ভাল পায় বোলে, আপি খুচৰা বেলেগক ভাল পাওঁ, মোক এই ঋতুটো ভাল নাপাব, এই যে কাজ কৰি আছে আপি কৰাৰ পিছত সি পচন কিনা খাই কৈছে মই তোক ভাল পাওঁ, আপিটো বাদ দি মইতো সেই বেয়া কৰোঁ। কি নাম ল'ৰাজনৰ? ল'ৰাটোৰ নামটো কি ক'ল? আৰু আপোনাৰ ছোৱালীৰ নাম? মোৰ ছোৱালীৰ নাম সোণীয়া ৰাখ। এতিয়া কি হৈছে? এতিয়া মানে ঘৰৰ পৰা ওলাই আনি পেলাই আজি ৰাতি এইকেইদিনতো মাতি আছে, আপুনি নাযায় কে গৈ আছে, মই মাতি আছে, মই নাযাওঁ, তোক মাৰিব মাৰিব, কিন্তু ইমান ৰাতি কিয় ক'বা হাক দি ক'বা হাক দি বোলে মাকক নকি কাকো নকি মনে মনে লৈ যাম তোক, আপুনি মোক কৈ দেই কিন্তু কথাটো, আৰু মই তোৰ যাবা একদম দেখা পাই জানাই, আজি ৰাতি যে আৰু লৈ আহিছে সেইটো মোক আৰু কোৱা নাই। কেতিয়া লৈ আহিছে? আজি যে কেতিয়া আনিছে সেইটোও ক'ব নোৱাৰি, এটাৰ পিছত আনিছে বোধহয়, মই কিয় গম, এটা বজাত ওলাই ফেলে চাইছোঁ দৰ্জা মাৰা আছে, কিন্তু পুৱা সাতটামান বজাত আচলি দেৰি কৰি উঠে, মই যাই চাওঁ যে দৰ্জাখন উদাং হৈ আছে, যেতিয়া উদাং হৈ আছে তেতিয়া মই ঘৰত সোমাই গ'লোঁ, যাই চাওঁ যে আপিটো নাই। এতিয়া কিবা খবৰ পাইছেনে ছোৱালীজনী? এতিয়া খবৰ মানে পিছত ফোন মাৰিলোঁ সিহঁতৰ ওচৰতে, ঘৰত ল'ৰাটো বোলে থানাত আছে, ছোৱালীৰ খবৰ নাই, সিহঁতৰে এখন মানুহে কৈছে, কোৱাৰ পিছত এতিয়া সেইটোৱে শুনি আছোঁ, ল'ৰাটো থানাত আছে, এতিয়াও ছোৱালীটো আমি পোৱা নাই, এতিয়ালৈকে আমি পোৱা নাই ছোৱালী, আপাটো আনি পেলাই মাৰি ফুটছে বোলে, মাৰি পেলাইছে, ক'ত আছে ছোৱালীজনী? এতিয়া আপাটো থানাত আছিলে, পৰা লৈ গৈছোঁ ওলাই আনিবা, আত্মা বুলি কয় আত্মাৰ দলঙৰ তলত বোলে পানীত খেলাই দিছে।